হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই চ্যানেল। আশা করো আপনার সকলো ভালে আছে, মোরও ভালেই বাৰু। মই আজি ভাবিল আপনার এটা সিম্পল কেকর রেসিপি শেয়ার করো, আর বনাবলেও খুব সহজ হয়, খুব সোনকালেই হয়ে যায়, সেইকাৰণে ভাবিল শেয়ার করো। আর যেহেতু ঈদর প্রিপারেশন স্টার্ট করিয়ে দিছো, প্রথম স্টার্ট কেকরপরাই করছো, আর বেশি নাস্তা নবনাও, কারণ আমি যেহেতু বাহিরত থাকো, কোনো আহিব ঘরলে, সেইকাৰণে এনেই ঘরের মানুষকিটাই খাবপরাকৈ একটা সিম্পল কেক বনাইছো। মই চারিটা কণীর একটা কেক বনাইছো, তার কারণে মই কণীকটা মেজারমেন্ট করবর কারণে একটা বাটিত লৈ লৈছো, আর ইয়াতে মই এবার মারি খোৱাৰ পাছত মিক্সির বাটিত ইলাচি আৰু আন্দাজ অনুসারে চেনি দিছো। চেনিটো অলপ কমে ইউজ কৰিছো, কারণ বেছি মিঠা হলে কেকটো খাই ভাল নালাগে। এইখানে মারি হওয়ার পাছতে ইয়াতে মই এড করে দিছো ভ্যানিলা এসেন্স। ভ্যানিলা এসেন্স দিয়ে পিছত আৰু এবাৰ মিক্সিটো মারি লৈ পেলে ইয়াতে মই এড করে দিছো আন্দাজ অনুসারে তেল, রিফাইন অয়েল মই ইউজ কৰিছো। এইখিনি মারি হওয়ার পাছত মই আৰু মিক্সিত ময়দাটো বা আটা নিদিওঁ। একচুয়ালি মই আটা দি কেক বনাওঁ, ময়দাটো খোৱা যেহেতু ভাল নহয় স্বাস্থ্যৰ কাৰণে, সেইকাৰণে মই আটাৰে বনাওঁ কেক সদায়। এতিয়া এইখিনি মই দি দিলোঁ এটা বাটিত উলিয়াই ললোঁ। এতিয়া ইয়াতে মই এড কৰি দিম 2 চামুচ জোখৰ বেকিং পাউডাৰ, যিহেতু মই 4টা কণী বনাইছোঁ, সেইকাৰণে 2 চামুচ বেকিং পাউডাৰ ইউজ কৰিছোঁ। বেকিংখিনি দিয়ার পিছত মই এবাৰ ভালদৰে গোটেই বেটাৰটো লৰাই ললোঁ, আৰু ইয়াতে মই এতিয়া এড কৰি দিছোঁ আটা আন্দাজ অনুসৰে। আৰু আটাটো যিহেতু ৰঙা হয়, আৰু ইয়াতে আটাটো ৰঙাই পোৱা যায় সব, সেইকাৰণে আটাটো দিয়াৰ কাৰণে অলপ ভয়ো লাগি আছে, কেকটো বা কেনেকুৱা হয়, ফুলে নে নুফুলে, তেনেকুৱা এটা ফিলো হৈ আছে, দেখা যাব কি হয়। তাৰপিছত এতিয়া এইখিনি মই ভালদৰে গোটেইখিনি লৰাই লওঁ। এতিয়া আমাৰ কেকৰ বেটাৰটো ৰেডি হৈ গৈছে, দেখি আছে টেক্সচাৰটো কেনেকুৱা হৈছে, আশা কৰিছোঁ যাতে ভালেই হওক। আৰু কেকটো ফাৰ্ষ্ট টাইম এনেকৈ ৰঙা আটা দি বনোৱা হৈছে, যিহেতু এতিয়া যিহেতু আমি শ্বিফটিং কৰিছিলোঁ আৰু কিছুমান বস্তু খোলাই হোৱা নাই, এনেকৈ বক্সৰ ভিতৰতে সোমাই থোৱা হৈছে। এতিয়া ভাবিলোঁ অতি যিটো খুলি লওঁ যিহেতু দৰকাৰ হ'ব কেক বনাওঁতে, সেইকাৰণে এয়া আনপেক কৰি আছোঁ। আর যদি আপনাদের মোৰ ভিডিওবিলাক চাই ভাল পায় তেনেহলে লাইক সাবস্ক্রাইব এন্ড শেয়ার করবলে নাপাহরিব। আর যখন মোৰ চ্যানেলত নতুনকে আহিছে সেইসকলে প্লিজ চ্যানেলটো সাবস্ক্রাইব করে দিব। আর যিখিনি বস্তু দরকার হয় কেক বনাবর কারণে, মোৰ বাটিটো তেনেকে মই সব ইয়ার ভিতরতে ভরাই লৈ আহিছিল, এক্সট্রাকে আর আনা নাই, অভেনের ভিতরতে গোটেইখিনি বস্তু ভরাই লৈ আহিছিল। এতিয়া মই কেকটো 10 মিনিটমান এনেকে থৈ দিয়া হলতো অহাৰ কাৰণে এবাৰ ভালদৰে মই লৰাই ললোঁ। আৰু ইয়াত মই বাটাৰ পেপাৰ ইউজ কৰা নাই, নৰ্মেল যিটো কাগজ হয় সেইটোৱে মই ইউজ কৰিছোঁ, আৰু অকণমান তেল লগাই ব্ৰাছডালেদি এবাৰ লৰাই লৈছোঁ, আৰু ইয়াতে বাটাৰটো দি দিম। আপোনালোকক লগ পাইছোঁ পিছদিনাখন ৰাতিপুৱা, ঈদৰ দিনাখন ৰাতিপুৱা আমি সোনকালেই উঠিছোঁ, ফজৰৰ নামাজ পঢ়িয়ে উঠি দিছিলোঁ, কাৰণ ইয়াতে নামাজ 6:30 হৈছিলে ঈদৰ নামাজ, সেইকাৰণে আৰু শুব পৰা নগ'ল। আপোনালোক সকলোকে মোৰ ফালৰ পৰা ঈদ মুবাৰক থাকিলে। আৰু মোৰ আউটফিট হৈছে এইটো চিম্পল, এটা কুৰ্তা লৈছিলোঁ আৰু চুৰ্ণী হিজাবখনো লৈছোঁ, আৰু এনেকৈ চিম্পলকৈ ওলালোঁ, কাৰণ ইমান গৰম হয় যিহেতু ইমান হেভি পিন্ধিব মন নাযায়। আৰু মোৰ কেকটো ৰাতি হৈ গৈছিলে, কাৰণ ৰাতি কাটি আপোনালোকক নেদেখালোঁ, আৰু এইযোৰ ৰাতিপুৱাই দেখাম। এতিয়া এবাৰ আপোনালোকক দেখাই দিছোঁ কেকটো কেনেকুৱানো হৈছে, এতিয়া কাটি লওঁ আৰু আপোনালোকে চাওকচোন কেকটো কেনেকুৱা হৈছে। অলপ ৰঙা এটা দিয়াৰ কাৰণে কেকটো অলপ ৰঙা ৰঙা নিচিনা হৈছে, কিন্তু স্পঞ্জি হৈছে আৰু খাবলৈও বিৰাটেই ধুনীয়া হৈছে। ঈদ বুলি একো বিশেষ ভিডিঅ' বনাব পৰা নাই, যেনেকৈ যি আছোঁ আৰু তেনেকৈ বনাই দিছোঁ। এতিয়া কেকটো কটা হৈ গ'ল, আৰু তাৰপিছতে দিছিলে ভাবিয়ে, ওচৰৰ ভাবিয়ে এয়া চেৱৈ দিছিলে, খাবলৈ বিৰাট টেষ্টি আছিলে। আৰু মই লাঞ্চত বনাইছিলোঁ চিম্পল এটা পোলাও, আৰু লগতে বনাইছিলোঁ চিকেনৰ ৰোষ্ট, এনেকৈ চিম্পল আছিলে আজি আমাৰ ঈদৰ। আৰু যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিবলৈ